বন্ধুসকল, এক হৃদয় বিদারক ঘটনা। এ পি এছ চিৰ ফলাফল লাভ কৰি পিতৃৰ সমাধিত সাৱতী কান্দোনত ভাগি পৰিল পলাখী। এ পি এছ চিৰ সুখ্যাতিয়ে উত্তীৰ্ণ হ'ল পলাখী বৰা। পিছে ফলাফল ল'বলৈহে নাপালে পিতৃয়ে। পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থাকোঁতেই পিতৃক হেৰুৱাইছিল পলাখীয়ে। খুব ভাল লাগিছে, আজি বহুদিনীয়া সপোন এটা পূৰণ হ'ল। মই 2019ত স্নাতক ৰসায়ন বিজ্ঞানৰ স্নাতক হৈছিলোঁ। মই তেতিয়াৰ পৰাই প্ৰস্তুতি চলাই আহিছিলোঁ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে। এইটো মোৰ ছেকেণ্ড এটেম্প্ট আৰু ছেকেণ্ড ইণ্টাৰভিউ আছিল। এতিয়া মই সফল হৈছোঁ। মাজতে বহুতখিনি ষ্ট্ৰাগলো গ'ল, মাজতে মই মোৰ দেউতাকো হেৰুৱালোঁ, কিন্তু তাৰপাছতো প্ৰস্তুতি থমকি ৰোৱা নাছিল। আচলতে কনচিষ্টেঞ্চিটো মেইন, এই প্ৰস্তুতিটো কণ্টিনিউটিটো চলাই নিব পাৰিলেহে আচলতে এইটো পৰীক্ষাত সফলতা অৰ্জন কৰিব পাৰি বুলি মই ক'ম। মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা ক'ম। বাকী মই মোৰ পৰিয়ালবৰ্গ, মোৰ ওচৰ চুবুৰীয়া, মোৰ ক্লাছমেটছ সকলোকে মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ দিব বিচাৰিছোঁ। তেওঁলোকে মোক এই যাত্ৰাটোত যথেষ্টখিনি ছাপোৰ্ট কৰিলে বা অনুপ্ৰাণিত হৈও আহিছিলোঁ। মই মোৰ দেউতাৰ পৰাও যথেষ্ট অনুপ্ৰাণিত হৈছিলোঁ। গতিকে আজি ভগৱানৰ কৃপাত যেনেকৈ নহওক যিটো পজিশ্যন পাইছোঁ মই যথেষ্ট সুখী নিজক লৈ। কি কোনটো বিভাগত তোমাক নিযুক্তি দিয়া? হয়, মই আসাম একাউণ্ট ছাৰ্ভিচৰ আণ্ডাৰত এছিষ্টেণ্ট একাউণ্ট অফিচাৰ পাইছোঁ। এইবাৰ যেতিয়া পৰীক্ষাত অৱতীৰ্ণ হৈছিলে তেতিয়া মনত কিবা মানে আহিছিলে নে ভাৱ আহিছিলে নে যে উত্তীৰ্ণ হ'ম বা এনেকৈ সফলতা লাভ কৰিম? এই হয়, এইটো মোৰ ছেকেণ্ড এটেম্প্ট আছিল। আচলতে কি হয়, গোটেই প্ৰচেছটো এটা লং প্ৰচেছ, গতিকে প্ৰথম পৰীক্ষাটো দি পেলাই মই কনফিডেণ্ট হ'ব নোৱাৰোঁ যে মোৰ এবাৰ হৈ যাব। ফাৰ্ষ্টতে আমাৰ প্ৰিলিমিনাৰী এক্সামিনেশ্যন হয়, তাত ক্লিয়াৰ হোৱাৰ পাছত আকৌ মেইনছ এক্সামিনেশ্যন থাকে, তাৰপাছত আকৌ ইণ্টাৰভিউ থাকে। গতিকে এটা এটা প্ৰচেছ যেতিয়া মই গৈ আছিলোঁ, ন' ডাউট মোৰ কনফিডেঞ্চ বাঢ়ি গৈছিল আগতকৈ, কাৰণ যোৱাবাৰৰো এক্সপিৰিয়েঞ্চ আছিল। কিন্তু তথাপিও মনত খুদনি এটা থাকিয়ে গৈছিল শেষ পৰ্যায়লৈকে। যেতিয়ালৈকে ফাইনেল মেৰিট লিষ্টত নামটো নাহে তেতিয়ালৈকে মনত সেই খুদনিটো থাকি যায় আচলতে। বাকী কালি যোৱাকালি নামটো দেখি ভাল লাগিছে, বহুত ভাল লাগিছে। অৱশেষ যিহেতু তুমি সফলতা লাভ কৰিলা, তুমি পৰীক্ষা দি থকা অৱস্থাতে তোমাৰ দেউতাকো হেৰুৱাইছা। হয়, তেনে সময়ত তুমি নিজকে আচলতে কেনেকৈ সাহসী কৰি তুমি? সেই সময়ত মোৰ মা আছিল মোৰ কাষত, মোৰ পৰিয়ালবৰ্গ আছিল, বাকী ওচৰ চুবুৰীয়া সকলোৱে যথেষ্ট সাহস দিছিল মোক। আৰু দেউতাই যিহেতু মোক অনুপ্ৰাণিত কৰি আহিছিল, দেউতাই যিহেতু বহুত বিচাৰিছিল যে মই এই পৰীক্ষাটোত এদিন উত্তীৰ্ণ হ'ম, সফলতাৰে এদিন উত্তীৰ্ণ হ'ম, সেই দেউতাৰ কথাটো মান ৰাখিবলৈ বুলিও মই কষ্ট কৰিবলৈ যথেষ্ট সাহস পাইছিলোঁ। দেউতাই সেইখিনি সাহস দি যোৱাৰ কাৰণেও হয়তো আজি মই এই পৰ্যায়ত উপনীত হ'বলৈ সক্ষম হ'লোঁ।